নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ ভেজিটেৰিয়ান পোলাও। গৰমে গৰমে এই পোলাও নন ভেজিটেৰিয়ান ডিছেছ বা ভেজিটেৰিয়ান ডিছেছৰ লগত খাই ইয়াৰ জুতি ল'ব। অতি সহজ পদ্ধতিত, অতি সোনকালে আৰু অতি কম সামগ্ৰীৰে এই পোলাও আপোনালোকে ঘৰত কিদৰে বনাব এই টিপছবোৰো মই দিম। আৰু বিশেষকৈ পোলাওৰ চাউলখিনি সিজাৰ পিছতো কিদৰে এটাৰ লগত আনটো লগ নালাগি এটাৰ লগত আনটো আঠা আঠা নহৈ এটা এটা হৈ কেনেকৈ থাকিব তাৰ টিপছবোৰো দিম। মই আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে উপকৃত হ'ব আৰু খুব বেছি ভাল পাব। গতিকে ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰিব। এই লাইকটোৱে মোক বহুখিনি উৎসাহিত কৰে। আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ভিডিঅ'বোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ আৰু অতি সহজে ভেজিটেৰিয়ান পোলাও মই কিদৰে ঘৰত বনাইছোঁ এবাৰ চাই লওঁ আহক। পোলাও বনোৱাৰ প্ৰথম ষ্টেপটো হৈছে বাসমতি চাউলখিনি ভালদৰে ধুই পৰিষ্কাৰ কৰি সৰহকৈ পানী দি তিয়াই থ'ব লাগিব। মই 2 কাপ চাউল লৈছোঁ। এতিয়া চাউলখিনি ভালদৰে তিয়াই থৈ দিম আৰু পোলাও বনোৱাৰ বাকীখিনি যোগাৰ কৰি ল'ম। তৰকাৰীখিনিও কাটি ল'ম। এতিয়া পোলাওৰ বাবে তৰকাৰীখিনিৰ যোগাৰখিনি কৰি লওঁ আহক। এয়া মই এমুঠিমান মটৰ লৈছোঁ, এটা গাজৰ লৈছোঁ, এমুঠি ফ্ৰেঞ্চ বিন লৈছোঁ আৰু এটা ডাঙৰ পিঁয়াজ লৈছোঁ। এয়া পিঁয়াজখিনি মই এইদৰে কাটি ল'ম। তলৰ অংশখিনি এয়া মই কাটি পেলাই দিছোঁ। মই আগতেও কৈছোঁ তলৰ অংশখিনি ভাল নহয়, কেতিয়াও দিব নালাগে, তিতা তিতা ভাৱ এটা থাকে। এইদৰে মই দীঘল দীঘলকৈ মিহি মিহিকৈ কাটি লৈছোঁ। খুব মিহি মিহিকৈ কাটিব লাগিব, তেতিয়া বৰ বঢ়িয়া হয় পিঁয়াজখিনি। এয়া চাওক, এতিয়া এখন ডিছত এইখিনি থৈ দিম। অকণমান মোহাৰিলে ইয়াৰে ষ্ট্ৰিপছবোৰ এইদৰে ওলাই ওলাই আহে। এতিয়া গাজৰটো মই এইদৰে ডাঙৰ ডাঙৰ টুকুৰাত প্ৰথমতে কাটি ল'লোঁ। এতিয়া এটা টুকুৰাৰ মই 3 ভাগ এনেকৈ কাটি লৈ পেলাই এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ। প্ৰথমতে টুকুৰাটো 3টা কাট দিছোঁ এয়া, আৰু তাৰপিছত এইদৰে কাটি লৈছোঁ। এইদৰে কাটিলে গাজৰখিনি দেখাত বৰ ধুনীয়া লাগে। পোলাওত গাজৰ আৰু বিন দিলে অকণমান ধুনীয়াকৈ কাটিলে বৰ বঢ়িয়া লগা হয়, তেতিয়া দেখাটো ধুনীয়া দেখি সোৱাদৰ লগতে। এতিয়া ফ্ৰেঞ্চ বিনৰ আগবোৰখিনি কাটি পেলাই অকণমান মই দীঘল দীঘলকৈ কাটিম। আপোনালোকে চাব ভালদৰে। এয়া চাওক, গোল গোলকৈ চবেই কাটে, অকণমান ধুনীয়া লাগিবৰ কাৰণে মানে মই এইটো এনেকৈ কাটিছোঁ। অকণমান দীঘল দীঘলকৈ কাটটো দিছোঁ। এয়া চাওক, খুব বঢ়িয়া লাগে, খুব ধুনীয়া দেখা হয়। এয়া আপোনালোকে চাব পাৰিছে, এইদৰে কাটিব, বৰ বঢ়িয়া লাগিব দেখাত। আৰু এটা কথা মই কৈছোঁ, পোলাওত বেছি তৰকাৰী হ'লে ভাল নালাগে, অকণমান জোখমতে দিব। এমুঠি এমুঠি দিছোঁ মই গোটেইখিনি। এটা ডাঙৰ পিঁয়াজ লৈছোঁ আৰু এয়া মটৰখিনি চেলাই ল'লোঁ। এয়া হৈ গ'ল তৰকাৰী। প্ৰিয় দৰ্শক, এয়া চাউলখিনি তিয়াই থোৱাৰ আধা ঘণ্টা হৈ গ'ল। এতিয়া পানীখিনি পেলাই দি মই আপোনালোকৰ সন্মুখত দেখুৱাইছোঁ। এয়া ৰিফাইণ্ড অইল লৈ লৈছোঁ। ৰিফাইণ্ড অইলেৰে পোলাও বনাব লাগিব। পোলাও কেতিয়াও মিঠাতেলেৰে নবনাই যেন, সোৱাদটো ভাল নহ'ব। আৰু এয়া কাটি লোৱা তৰকাৰীখিনি আপোনালোকে চাব পাৰিছে। ফ্ৰেঞ্চ বিন, গাজৰ, মটৰ আৰু পিঁয়াজখিনি লৈ লৈছোঁ। আৰু এয়া লগতে লৈ লৈছোঁ গৰম মছলাখিনি, এখিলা তেজপাত, এচামুচ গোটা জিৰা, আধা চামুচ জালুক, 3টা ইলাচি, 4-5টা লং আৰু এটুকুৰা ডালচেনি লৈ লৈছোঁ। এই গৰম মছলাখিনি দিম মই ব্যৱহাৰ কৰিম পোলাও বনোৱাত। মই পোলাও বনোৱাত কোনো ধৰণৰ বাহিৰা মছলা ব্যৱহাৰ নকৰোঁ, পেকেট মছলাও ব্যৱহাৰ নকৰোঁ। আৰু এয়া লৈ লৈছোঁ মই সোৱাদমতে নিমখ, আধা চামুচ চেনি, 8-10টা কাজু, 8-10টা খিচমিচ। কাজুখিনি মই টুকুৰা টুকুৰ কৰি কাটি লৈছোঁ। চেনি দিলে পোলাওৰ সোৱাদটো বৰ বঢ়িয়া হয়। চেনিটো পিছে অপশ্যনেল, আপোনালোকে ভাল নাপালে ব্যৱহাৰ নকৰিলেও হৈ যাব। গেছত কুকাৰটো বহাই ভালদৰে গৰম কৰি ল'লোঁ। এতিয়া 3-4 চামুচ টেবুল স্পুন ইয়াতে এড কৰি দিলোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত প্ৰথমতে কাজু আৰু খিচমিচখিনি দি ৰঙচুৱা হোৱালৈ ভাজি ল'ম। খিচমিচখিনি অকণমান ফুলি উঠিব, কাজুখিনি ৰঙচুৱা হৈ পৰিব। 1-1.5 মিনিট ভাজিলেই হৈ যাব। গেছ মিডিয়ামত থৈছোঁ। এয়া হৈ গ'ল, এখন প্লেটত উঠাই থৈ দিম। এতিয়া সেইখিনি তেলতে গোটা গৰম মছলাখিনি ইয়াতে দি দি ভালদৰে 4-5 ছেকেণ্ড ভাজি ল'ম। এতিয়া কাটি থোৱা পিঁয়াজখিনি ইয়াতে দি ৰঙচুৱা হোৱালৈ ভাজিম। পিঁয়াজখিনি খুব ধুনীয়াকৈ ভাজি থাকিব লাগিব, লৰাই চৰাই গল্ডেন ব্ৰাউন হোৱালৈ। এয়া চাওক, পিঁয়াজখিনি খুব ধুনীয়া ক্ৰিস্পি গল্ডেন ব্ৰাউন হৈ উঠিছে। এইদৰে ভাজিলে পোলাও খুব বেছি সোৱাদৰ হয়। এতিয়া ইয়াতে কাটি থোৱা ফ্ৰেঞ্চ বিনখিনি আৰু গাজৰখিনি যোগ কৰি দিম।
ফ্ৰেঞ্চ বিন আৰু গাজৰখিনিও মিডিয়াম গেছৰ ফ্লেমত 4-5 মিনিট সময় ভাজি ল'ম। এইখিনি ভালদৰে ভাজি ল'লোঁ। এতিয়া মটৰখিনি ইয়াতে যোগ কৰি দিছোঁ আৰু লগে লগে চাউলখিনিও যোগ কৰি দিম। মটৰখিনি বেছি সময় নাভাজোঁ। চাউলখিনি যোগ কৰাৰ পিছত সাৱধানে ভালদৰে লৰাচৰা কৰিব লাগিব, নহ'লে চাউলখিনি ভাঙি যোৱাৰ চান্স থাকে। বাসমতি চাউল ভাঙি গ'লে তাৰ সৌন্দৰ্যটো ভাল নেদেখি কমি যায় সৌন্দৰ্যটো। সেইকাৰণে খুব ভালদৰে লৰাচৰা কৰিব লাগিব। এতিয়া ইয়াতে জোখমতে পানী দিম। পানীৰ জোখটো মই ভাত বনোৱা জোখতকৈ কমকৈ দিম। যিহেতু ভাত বনাওঁতে দুগুণ পানী দিয়া হয়। ফৰ এক্সাম্পল 2 কাপ চাউলত মই 4 কাপ পানী দিওঁ ভাত বনালে, কিন্তু ইয়াতে মই 3 কাপ আৰু আধাতকৈ অকণমান কম পানী দিছোঁ, প্ৰায় 3.5 কাপ পানী দিছোঁ। এতিয়া চেনি আৰু নিমখখিনি দি দিছোঁ। চেনি দিয়াটো অপশ্যনেল হয়। চেনি দিলে পোলাওৰ সোৱাদটো খুবেই বেছি বাঢ়ি যায়, মই খুব ভাল পাওঁ। সেইকাৰণে আধা চামুচ চেনি দিছোঁ, বেছি দিয়া নাই। এতিয়া এইখিনি ভালদৰে লৰাচৰা কৰি উতল আহিব দিব লাগিব পানীখিনি। এতিয়া আধা চামুচ ঘি ইয়াতে যোগ কৰি দিম। ঘি দিলে পোলাওৰ খুব এটা ধুনীয়া চেণ্ট আহে, সুগন্ধ হয়। এতিয়া ঢাকন মাৰি এটা হুচেল অহালৈকে এইখিনি মিডিয়াম গেছত হ'বলৈ থ'ম। এয়া চাওক, কুকাৰৰ পৰা গেছখিনি নিজে নিজে গুচি গৈছে। ভাপখিনি গুচি যোৱাৰ পিছত ঢাকনি খুলি চালোঁ, খুব ধুনীয়া হৈছে পোলাওখিনি, আপোনালোকে চাব পাৰিছে। এয়া চাওক, চাউলৰ গ্ৰেইনবোৰ অলপো ভাঙা নাই, আপোনালোকে চাব পাৰিছে। দীঘল দীঘল হৈ আছে, এটা এটা হৈ আছে। এয়া চাওক, খুব বঢ়িয়া হৈছে পোলাও। এয়া অকণমান মই লৰাচৰা কৰি দিম। এয়া চাওক, অকণমানো তলতো লগা নাই, বঢ়িয়া হৈছে। এতিয়া এখন প্লেট লৈ ল'ম আৰু পৰিৱেশন কৰিম। প্ৰিয় দৰ্শক, ভেজিটেৰিয়ান পোলাও ৰেডি হৈ গৈছে। গৰমে গৰমে মন পচন্দৰ ডিছৰ লগত খাই ইয়াৰ জুতি লওক। আৰু এই পোলাওখিনি আপোনালোকে টিফিনতো লৈ যাব পাৰে। খুবেই বেছি বঢ়িয়া হৈছে পোলাওখিনি। মই আশা ৰাখিছোঁ অতি সোনকালে পোলাও বনাই আপোনালোকে খাব। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি মোক জানিবলৈ নিশ্চয় দিব। আৰু ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰিব। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।